গুৰুজনাৰ সৃষ্টিক বিদেশত পৰিৱেশন কৰিবলৈ সক্ষম হৈছে মঙলদৈ ইউনিয়ন সংগীত মহাবিদ্যালয়ৰ শিক্ষাৰ্থীসকলে। মোৰ লগত মঙলদৈ ইউনিয়ন সংগীত মহাবিদ্যালয়ৰ অধ্যক্ষৰ লগতে শিক্ষাৰ্থীসকল আছে, আমি তেওঁলোকৰ অনুভৱ জানিবলৈ চেষ্টা কৰিম। প্ৰথমে দেখুৱাইছোঁ, আচলতে গৌৰৱৰ কথা যে মঙলদৈৰ পৰা গৈ থাইলেণ্ডত যি গুৰুজনাৰ সৃষ্টি সত্ৰীয়া নৃত্য পৰিৱেশন কৰিবলৈ সক্ষম হৈছে অকল শিক্ষাৰ্থীয়ে। আমি শ্ৰী ইউনিয়ন সংগীত মহাবিদ্যালয়ৰ অধ্যক্ষ কুশল ডেকাৰ ওচৰলৈকে যাব বিচাৰিছোঁ। কেনেকুৱা অনুভৱ আছিল বিদেশত গৈ গুৰুজনাৰ সৃষ্টি পৰিৱেশন কৰিবৰ কাৰণে আপুনি সক্ষম হৈছিলে, মনত কেনেকুৱা অনুভৱ হৈছিল? পোনপ্ৰথমে মই অসমবাসী ৰাইজলৈ শ্ৰদ্ধা আৰু সেৱা ধৰিছোঁ। আচলতে বিদেশত মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাৰ যি মহান কৃষ্টি সত্ৰীয়া সংস্কৃতি নাচি তাতে যি প্ৰদৰ্শন কৰি যি অনুভৱ ভাষাৰে বুজাব নোৱাৰি, আচলতে খুব সুন্দৰ অনুভৱ এটা লৈ তাৰ পৰা আহিছোঁ। সত্ৰীয়া সংস্কৃতি আমি আমাৰ এটাই উদ্দেশ্য, আমি গুৰুজনাৰ সত্ৰীয়া সংস্কৃতি আমি প্ৰচাৰ প্ৰসাৰ হৈছে আমাৰ মেইন উদ্দেশ্য। বিদেশত যেতিয়া আমি সুযোগটো পালোঁ, নৃত্য কলা সমিতিৰ যি অৰ্গেনাইজেশ্যন হেৰি উদ্যোগত তেওঁলোকে তাতে কৰিছিলে ৰাখী ৰয় দিদিয়ে, তেওঁকো আমি ধন্যবাদ জনাইছোঁ। তাতে আমি ইউনিয়ন সংগীত মহাবিদ্যালয়ৰ তৰফৰ পৰা আমি বহুকেইজন ছাত্ৰী আমি তাতে অংশগ্ৰহণ কৰিছিলোঁ। পোনপ্ৰথমেই এডৰথী এঞ্জেলা কাশ্যপ, লয়না কলিতা, পৰিস্মিতা কলিতা, কুহি ৰাজকুমাৰী, ধীমহী শিৱম, বৰ্ণালী নাথ, ৰিহা ৰিয়া চহৰী আৰু বিশিষ্ট কণ্ঠশিল্পী সাগৰিকা বাইদেউ সুন্দৰভাৱে বৰগীত তাতে পৰিৱেশন কৰিছে। তাৰে যি উপস্থিত দৰ্শক মহলে খুব সুন্দৰ মন্তব্য প্ৰকাশ কৰিছে আৰু খুব ভাল পাইছে, আৰু লগতে সত্ৰীয়া সংস্কৃতি তেওঁলোকে সুন্দৰভাৱে চাবৰ বাবে উৎসাহিত প্ৰকাশ কৰিছে। ভাৰতবৰ্ষৰ বিভিন্ন ঠাইত নৃত্য প্ৰদৰ্শন কৰিছোঁ, তাৰ উপৰি মই বাংলাদেশত 4 বাৰকৈ সত্ৰীয়া নৃত্য প্ৰদৰ্শন কৰিলোঁ। আকৌ মোক তেওঁলোকে নিমন্ত্ৰণ কৰিছে ছেপ্টেম্বৰ মাহত বাংলাদেশলৈকে। তাৰ উপৰি থাইলেণ্ডত এবাৰ আকৌ তাতে সত্ৰীয়া নৃত্য অনুষ্ঠান প্ৰদৰ্শন কৰিলোঁ। আচলতে খুব সুন্দৰ এটা অনুভৱ অনুষ্ঠান কৰিব। নমস্কাৰ, এক কথাত ক'বলৈ গ'লে আমি মঙলদৈৰ পৰা গৈ বিদেশত মোৰ বাবে আছিল প্ৰথম সুযোগ এইটো। ত্ৰিনয়ন সংগীত মহাবিদ্যালয়ৰ গুৰু কুশল ডেকাৰ অনুষ্ঠান, লগতে সমূহ ছাত্ৰ ছাত্ৰীৰ অনুষ্ঠান আছিল সত্ৰীয়া নৃত্যৰ, তাৰ লগতে ময়ো বৰগীত গোৱাৰ সুযোগ এটা লাভ কৰিছিলোঁ। আৰু অনুভৱ বুলি ক'লে যথেষ্ট ভাল লগা এটা অনুভৱ, তাৰে যিখিনি অডিয়েঞ্চ আছিল, যিখিনি ৰাইজ আছিল উপস্থিত, সেই ৰাইজখিনিয়ে আমাৰ সংস্কৃতিক ইমান ধুনীয়াকৈ আঁকোৱালি লৈছে, সেইখিনি আমি সেইখিনি যে কৰিব গৈছোঁ সেইটো কাৰণে বহুত ভাল লাগিছে, বহুত মানে অনুভৱ ধুনীয়া আৰু। আমাৰ কি পৰিৱেশন কৰিছে তাতে? মই নিজে তাতে পৰিৱেশন কৰিছোঁ সংগীত নাটক একাডেমীৰ বিছমিল্লা খান, সংগীত নাটক একাডেমীৰ বঁটাপ্ৰাপক ৰামকৃষ্ণ তালুকদাৰ ছাৰৰ যিটো তেওঁৰ ব্যৱস্থাপনত কৃষ্ণ বন্দনাৰ ওপৰত মই অভিনয় কৰিছিলোঁ। ছাৰৰ যথেষ্ট তেওঁৰ অৰিহণা আছে, তেওঁক শ্ৰদ্ধা জনাইছোঁ। লগতে মোৰ গুৰু সংগীত নাটক একাডেমী বিছমিল্লা খান এৱাৰ্ডী গুৰু উষাৰাণী বৈশ্য, তেওঁৰ অৰিহণাত সূত্ৰধাৰী প্ৰদৰ্শন কৰা হৈছিলে। লগতে মোৰ ছাত্ৰীসকলে প্ৰদৰ্শন কৰিছিলে গোপী নাচ আৰু ঝুমুৰা ৰামদানী অংশ পৰিৱেশন কৰিছিলে, আৰু লগতে খুব সুন্দৰভাৱে পৰিৱেশন কৰিছিলে আৰু সকলোৱে খুব সুন্দৰভাৱে আদৰি লৈছিল। নিশ্চয়কৈ সেইসকল শিক্ষাৰ্থীৰ লগতে যি ইউনিয়ন সংগীত মহাবিদ্যালয়ৰ অধ্যক্ষ কুশল ডেকাদেৱে কৈছোঁ যে থাইলেণ্ডত গৈ যি গুৰুজনাৰ যি সৃষ্টি পৰিৱেশন কৰিবৰ কাৰণে সক্ষম হৈছে। আচলতে